ৰাজ্যৰ অন্যান্য প্ৰান্তৰ লগতে শিবহাগৰো বিভিন্ন প্ৰান্তত ৰঙালী বিহুৰ উৎসাহ দেখা গৈছে। আজি হৈছে গৰু বিহু আৰু গৰু গা ধুওৱাৰ পিছত আজি শিবহাগৰ বিভিন্ন প্ৰান্তত দেখা গৈছে ৰাইজে আনন্দ উৎসাহ প্ৰকাশ কৰিছে। বিহু নাম গাই পথাৰৰ মাজত গৰুস্থলত এনেধৰণে আনন্দ উৎসাহ প্ৰকাশ কৰিছে। আৰু মই বৰ্তমান উপস্থিত আছোঁ শিৱসাগৰৰ কালু গাঁৱৰ কঠালবৰীয়া গাঁৱত। ইয়াৰ ৰাইজে আনন্দ উৎসাহ প্ৰকাশ কৰিছে বিহু নাম গায়। মই দেখুৱাইছোঁ ৰঙালী পাৰ ভঙা উৎসাহ, এয়া মই দেখুৱাব বিচাৰিছোঁ। এয়া হৈছে কঠালপৰীয়া। পৰিৱেশ সুন্দৰ, বহুত পুৰণি বিহু নাম আপোনাৰ মুখত এতিয়াও, আজি এই দিনটোত কি ক'ব? মই ভাবোঁ পৰম্পৰা ৰক্ষা কৰিছোঁ আৰু আগলৈও এইদৰে হৈ থাকিব বুলি মই ভাবিছোঁ। আৰু মোৰ নতুন প্ৰজন্মত যিসকল আছে, হ'লেও মই মানে যোৱা বছৰৰ পৰা এটা পদক্ষেপ লৈছোঁ যাতে বিহু যোৱা আমাৰ ইয়াত পুৰণা ষ্টাইলত যিটো মানে পৰম্পৰা সেইটো ৰাখিম বুলি মনতে দৃঢ়কল্পনা কৰিছোঁ। আৰু অহা দেওবাৰে এই 1 তাৰিখ দেওবাৰ নহয় ইটো দেওবাৰে
আমি নাম ঘটে এনেকে মানে বিহু কৰিম বুলি আজি দেখিছো আজি এই আজি গৰু বিহু দিনাও গৰু বিহু আপোনালোকে ইতিমধ্যে গৰু গা ধোৱালে তাৰ পিছত এনেধৰণে আনন্দ উৎসাহ প্ৰকাশ কৰিছে ইয়াত দেখিছো আপোনাৰ পুৰণি দিনৰ হয়তো স্মৃতি মনলৈ আহিছে আপোনাৰ পুৰণি নাম আপুনি গাইছে বিহু নাম যিবিলাক আজিকালি বহুতে হেৰাই গৈছে নৱপ্ৰজন্মই বহুতে নাজানে কিন্তু সেই নাম আজি শুনিবলৈ পাইছো আপোনাৰ মুখত মই তাৰ কাৰণে মই নিজে ভাগ্যৱান বুলি ভাবিছোঁ আৰু মই যিমানটো পাৰিছোঁ তাৰমানে যেনেকৈ ধূত টং পেট টং তুহি টং পেঁপা ঢোল যেনেকৈ শংকৰদেৱৰ আগত শংকৰদেৱৰ দিনৰ পৰাহে ঢোল খোল ওলাইছে তাৰ আগতো আমাৰ অসমীয়া বিহু মাৰিছিলে তেতিয়া আছিলে ধূত টং পেট টং আৰু তুহি টং এই তিনিটা বস্তু লৈয়ে আৰু পেঁপাটো এই চাৰিটা বস্তু লৈ আমাৰ অসমীয়া সাংস্কৃতিকটো দিশত আৰম্ভ কৰিলে তাত যেতিয়া শংকৰদেৱৰ দিনত ঢোল খোল তাৰপিছত আহি লাহে লাহে কম মানে এতিয়া বহুত বেলেগ বেলেগ মানে বস্তু আহি গ'ল এতিয়া আৰু এফাকি যদি মনত আছে আপোনাৰ পুৰণি এফাকি আপুনি গাই দিয়ক আমি ঘনাই ঘনাই সূতা ছিগে আৰু ছিগে নাচ আৰু ছিগে নাচ মোৰ নাম শ্ৰী হিতেশ্বৰ নেওগ হয় এইধৰণে ইয়াত হিতেশ্বৰ নেওগৰ নেতৃত্বত এইধৰণে আজি আনন্দ উৎসাহ প্ৰকাশ কৰিছে ৰঙালীৰ এই শুভক্ষণত সকলোকে পুনৰবাৰ নিউজ 18 অসম নৰ্থ ইষ্টৰ শিৱসাগৰৰ পৰা প্ৰদীপ গগৈয়ে এয়া সকলোকে শুভেচ্ছা জনাইছোঁ আৰু সকলোৰে দিনটো বছৰটো কুশল মংগল হওক তাকে কামনা কৰিছোঁ।